Hello friends, good morning. আজি আপোনালোকৰ ওচৰলৈ মই এটা ৰেচিপি আনিছো একেবাৰে সহজ যেটো আপুনি 2-3 মিনিটৰ ভিতৰত বনাব পাৰিব ৰেচিপিটো হৈছে আলু ফ্ৰাই আলু ফ্ৰাইটো আমি সচৰাচৰ সকলোৱে বনাই খাওঁৱে কিন্তু মই যেটো আজি আলু ভাজি আপোনালোকক দেখাবলৈ ওলাইছো সেইটো অকনমান বেলেগ ধৰণৰ আহকচোন আমি এই ৰেচিপিটো বনাও কেনেকৈ তাকে চাওঁ প্ৰথমতে আমি আলু এনেকৈ পিচ কৈ কাটি লম এইটো সাইজত অলপমান মোটাকে নিমখ ৰাই গৰম মছলা আমচুৰ পাউডাৰ জলকীয়া পাউডাৰ গৰম মছলা তাত লম আপোনাৰ জিৰা জালুকৰ পাউডাৰ কেঁচা জলকীয়া দুটা শুকান জলকীয়া এটা আদাৰ পেষ্ট আৰু ধনিয়াৰ পাত প্ৰথমতে আমি এই আলুখিনি ফ্ৰাই কৰি লম এই এতিয়া মই আলুখিনি ফ্ৰাই কৰি লম আলুখিনি ফ্ৰাই হ'বলৈ দিম এই আলুখিনি এটা সাইডে হৈ গৈছে আৰু নেক্সট সাইডটোত মই হ'বলে লুটিয়াই দিছো এয়া এতিয়া আলুখিনি ফ্ৰাই কৰা হৈ গল আৰু এইখিনি মই এখন প্লেটত উলিয়াই লম এতিয়া ইয়াত মই জিৰা আৰু ৰাই এই দুখিনি ইয়াত দি দিম লগতে দিম এই শুকান জলকীয়া কেঁচা জলকীয়া এইখিনি মই ভালকে ফ্ৰাই কৰি লম এতিয়া মই ইয়াত দিম নৰসিংহৰ পাত হালধি গুৰি শুকান জলকীয়া গুৰি আৰু নিমখ আদাৰ পেষ্ট এতিয়া এইখিনি ফ্ৰাই কৰা হৈ গল আৰু ইয়াত এতিয়া মই আলুখিনি এড কৰি দিম এতিয়া দিম মই আপোনাৰ গৰম মছলা আমচুৰ পাউডাৰ আৰু জালুকৰ পাউডাৰ এতিয়া আলুখিনি হৈ গল ইয়াত মই এতিয়া ধনিয়াৰ পাত সাৰ্ভ কৰি দিম এতিয়া হৈ গল মোৰ আলু ফ্ৰাই এতিয়া মই সাৰ্ভিং প্লেটত সাৰ্ভ কৰিম হৈ গল ইয়াৰ ওপৰত মই এতিয়া ধনিয়াৰ পাত সাৰ্ভ কৰি দিম